SP कोट दिशिक मत दिशिक मत दिशी साहब ये क्या हो रहा है लोगों का कोस दो रहा है दब दिशी साहब ये क्या नाटक है क्यों क्यों गाड़ी रुकवाए हैं कोई कोई राजा राजा महाराज आ रहा है क्या बट এতিয়া আমাৰ ছিৰিয়াছ কথা পতা হৈ গ'ল এতিয়া আছে আমাৰ ফান ছেকশ্যন আমি নষ্ট ল'ৰাৰ লগত ফান কৰিম অলপ অ'কে ষ্টাৰ্ট কৰোঁ দেই এতিয়া আপোনালোক তিনিজনে ক'ব লাগিব হয় আমি নষ্ট ল'ৰা এজনে হাঁহি হাঁহি এজনে কান্দি কান্দি আৰু আপুনি ক'ব লাগিব খং আৰু লাজত হাঁহি হাঁহি লাজত ঠিক আছে ছিলেক্ট কৰি লওক আপোনালোকে কোনে হাঁহি কব সৰুতে মই কৈছিলো মই মা হ'ম মই দেউতা হ'ম মানে হেৰিয়াত খেলোতে এনেকুৱা হৈছে ৰাইজ চাই আছে মোক দেখিছে মই নষ্ট ল'ৰা জোশ কান্দি আৰু হাঁহি ক'ব লাগিব এই মই এই বস্তুটো মানে লাইফত বহুত মই মানে কান্দা এক্টৰ নহয় দেই কান্দি মানে মই সঁচাকে কান্দি বেয়া পাব মোৰ দেউতা ঢুকাই গৈছিল কিন্তু মই নাকান্দিলোঁ মানে মোৰ কান্দা নোলালে মানে সঁচা কচম কৈছোঁ মোৰ কান্দা বোলা বস্তুটো ওলাই নাই ভিতৰৰ পৰা বহুতো প্ৰব্লেম থাকে কিন্তু মই মোৰ কান্দাটো মানে প্ৰব্লেম হ'ল আমি নষ্ট ল'ৰা আপুনি কি কৰিব এতিয়া খং লাজ কৰি দেখালে এতিয়া হাঁহি হাঁহি পুৰা একদম পুৰা লাউডলি পৰি গৈছে একো নাই আমি নষ্ট ল'ৰা এইটো কি মানে ঠিক আছে এতিয়া মই সুধিম হা পেট বেয়া হওঁতে হায়েষ্ট কেইবাৰ গৈছে হায়েষ্ট কোন গৈছে কেইবাৰ গৈছে ক'ব লাগে মোৰ এনেকুৱা হৈছিল অক্টোবৰত মানে মই উঠিব নোৱাৰা টাইপ হৈ গৈছিলোঁ তিনিবাৰ কৰোণা টেষ্ট কৰিছোঁ পজিটিভ এবাৰ নহ'লে মই ভাবিছোঁ পজিটিভ বোলা অলপমান হেৰি কৰোঁ নাই মই মানে চাৰি পাঁচবাৰমান মানে বেক টু বেক মানে চাৰি পাঁচবাৰ যাব আৰু মায়ে দাঙি নি থৈ আহিছে মোক এনেকুৱা এনেকুৱা হৈছিলে মানে উঠিব নোৱাৰোঁ কিবা কৰিব নোৱাৰোঁ কৰোণা টেষ্টটো মই গৈ পিনি এখন বেলতলাত আল্ট্ৰা কেয়াৰ বুলি আছে তাতে কৰালোঁ মানে এবাৰ নহয় দুদিনৰ মূৰে মূৰে কৰাইছোঁ মোৰ ভয়ৰ কাৰণে কিন্তু পজিটিভ নোলালে নিগেটিভ ওলালে চ' সেই সেইটো টাইমত মই চাৰিবাৰমান গৈছিলোঁ মিছাকৈ লাভ নাই পেট বেয়া হ'লে চবেই যায় চবেই যায় আৰু মোৰ প্ৰত্যেক বছৰে মোৰ এটা মানে আছে মই প্ৰত্যেক বছৰে মানে এবাৰ বিছনাত পৰিমেই দহ পোন্ধৰ দিনৰ কাৰণে আৰু তেতিয়া মই লাষ্ট টাইম মই নবাৰ দহবাৰমান গৈছোঁ অঁ মই আহিছোঁ গৈছোঁ আহিছোঁ গৈছোঁ মই এনেকুৱা এতিয়া আছে ৰিচেণ্টলি এটা হিমন্ত বিশ্বৰ হেৰি ওলাইছে গম পাইছেনে এই খুব ভাইৰেল হৈছে এই দম যে দিছে এইফালে হিমন্ত এক্টিং কৰে মই গম পাওঁ এটা ভিডিঅ'ত দেখিছিলোঁ অঁ কিবা এটা কৈছিলে মই পাহৰিছোঁ ৰজা মহাৰজা আহে কিয়া এনেকৈ যে কৈছিলে মই এটা হেৰিয়াত দেখিছোঁ শ্বৰ্ট ফিল্মত তুমি কৰা দেখিছোঁ মই হিমন্তৰ কিবা তেলৰ কথা কৈছিলা এনেকৈতো নহ'ব ন এতিয়া যিকোনো দিব পাৰে এতিয়া যে ৰিচেণ্টলি কৰিছে হিমন্ত বিশ্ব শৰ্মাই সেইটো পাৰিবা নাই দিব নাই নাই ভাল লাগে এছ পি কত দিশিক মাত দিশিক মাত দিশি চাহাবিয়ে কিয় হ'ব ৰা
লোক কা কস দৌড়ায় দাঁত এইবিলাক আমি এনে অলমান ফান কৰিছে ইমান সিরিয়াসলি লব নালাগে আৰু আৰু কোনে কৰিব আৰু কোনে কৰিব এটা সুইচ কৰিব লাগে হা বিকাশ ছেত্রী ডিম্পু বৰুৱা ও মাই গড বেয়া ৰিয়েকচন দিছে এটা বিকাশ ছেত্রী এটা কোনটো হিচাপত কব কৈছে ট্ৰেভেলিং ব্লগ বা বিকাশে বহুত ভাল কাম কৰি আছে ইউটিউবাৰ হিচাপে আৰু ইউটিউবাৰ হিচাপে আমি ইউটিউবাৰটো এটা তুমিও ভাল ইউটিউবাৰ এটা লাই লাই গ্ৰো হৈ আছা তুমি সো এটা এটা এজনক যদি কৈ দিওঁ এইটো হেৰি হ'ব টেকনিকেল হওক বা কিবা হওক ডিম্পুৱে ভাল কাম কৰি আছে যদি ট্ৰেভেলিং ব্লগ হওক বা এইবিলাক বিকাশে ভাল কাম কৰিছে তো চুজ কৰিব পৰা অ'কে ঠিক আছে প্ৰতিদিন টাইম নে নিউজ লাইভ নিউজ নাচাওঁ এক্সপেক্ট নিউজ নাচাওঁ মই একদম কচম কৈছোঁ নিউজ পেপাৰ ঘৰত আহি পৰি থাকে কিয় এইবিলাক নিউজ নাচাওঁ প্লাছ মোৰ ঘৰত কেবুলে নাই মানে টিভিটো নামত আছে কিন্তু চব মা চিৰিয়েল মাহঁতে চিৰিয়েল চায় কিন্তু মাহঁতে মোবাইল নাজানে কিবা নাজানে ৰিচাৰ্জ কৰিব নাজানে চিৰিয়েল চাব নিউজ চাবৰ কাৰণে মই ৰিচাৰ্জ কৰি দিলোঁ সঁচা কথা বেয়া নাপাব ৰাইজ মই মাক ভাল পাওঁ কিন্তু সেইবিলাকত মানে একচেপ্ট কৰিব নোৱাৰি আমাৰ গোলাপ পাই চাইনে নিউজ মই নিউজ চাওঁ কিন্তু এনেকুৱা নহয় যে মই নিউজ লাইভ চাওঁ প্ৰতিদিন চাই দিওঁ মই কাৰো ফেন নহয় ভাল নিউজতে পালে চাই দিওঁ মানে পৰ্টেল আজিকালি কিবা আহি থাকে ন বহুত পৰ্টেল বহুত পৰ্টেল আছে কিন্তু এটা কথা মানে মই যদি পাৰ্চনেলি ক'ব যাওঁ মোৰ প্ৰতিদিন টাইমত নিউজ ভাল লাগে ভাল লাগে কাৰণ মই নিতুমণি শইকীয়া ছাৰক ভাল পাওঁ আৰু মানে নিউজ লাইভত কিছুমান একে বস্তুৱে দেখাই থাকে এইটো কৈ দিব পাৰি আৰু কিন্তু প্ৰতিদিন টাইম মই ভাল পাওঁ কিছুমান অলপমান ভাল লাগে আৰু সেইটো এতিয়া নেক্সট সুধিম ফেচবুক আৰু ইনষ্টা চুজ কৰিব লাগে ইনষ্টা মই ইনষ্টা ইনষ্টাগ্ৰাম কি এডিট কোনে কৰে ভিডিঅ'বিলাক ইনষ্টাগ্ৰাম আৰু ফেচবুকৰ মাজত মানে সি কনফিউজ হৈছে কাৰণ দুইটা চাইডে চেনি খাইটো কোনফালে এতিয়া আকৌ ক'ব নাই সৰু ল'ৰা হয়নে ঠিক আছে এতিয়া সুধিম বাতি ভৰাই চিৰা খাবি বিয়া পাতি জুতি লৈ কেথা কম্বল লৈ সেইটো বাৰু চবেই জানে কেথা কম্বল লৈ ঐ কেথা কম্বল লৈ ধন্যবাদ ৰাইজ মোক মঞ্চত মাতিব পাৰে নেক্সট টাইম জুবিন দাৰ নিচিনা গাব নোৱাৰো তথাপিও চেষ্টা চলাইছো ধন্যবাদ চেষ্টা অব্যাহত থাকিব ভাল হৈছে বঢ়িয়া ফেভৰেট সিংগাৰ কোন আপোনালোকৰ মোৰ ফেভৰেট সিংগাৰ হলিউড নে বলিউড নে অসমতো অভিয়াছলি জুবিন দা পাপনকো ভাল লাগে পাপন দাৰ গান পাপন দাৰ গানবিলাক মানে অলপমান বেলেগ ধৰণৰ জুবিন দাৰ গানবিলাকতো এনি টাইম শুনিব পাৰি মানে সেইকাৰণে এতিয়া মুখস্থ গাই দিব পাৰিছোঁ পাপন দা আৰু শংকৰাজ কৰ ভাল লাগে আৰু সানিদ দা ভাল লাগে আপোনালোক তিনিজনক কাৰোবাৰ ফ্ৰেণ্ডক ফোন কৰি ক'ব লাগিব মানে কাৰো বাৰ্থডে নহয় হা ইনেই উইচ কৰিব লাগিব হেপি বাৰ্থডে বুলি কোনোবা এজন ফ্ৰেণ্ডক ইনেই আৰু হেপি বাৰ্থডে বুলি কাটি দিব লাগিব অলপ হেপি বাৰ্থডে পাবজি খেলি থাকে ন ৰঞ্জিতে ফোন কৰিছোঁ লাউড স্পীকাৰ দিছোঁ ভাই গালি চালি নিদিবি হয় নিগা ইয় ব্ৰিয়াদা হেপী বাৰ্থডে ব্ৰ' হেপী বাৰ্থডে হেপী বাৰ্থডে বে ৰঞ্জিত হেপী বাৰ্থডে অ হেপী বাৰ্থডে টু ইউ একো নগলে নজমিলেতো বেলেগ আপুনি ট্রাই কৰক গোলাপীয়া
প্ৰেংক কৰিছিল ন অ কালি হল লাইভ আছিল লাইভ হল প্ৰেংক কৰিছিল যদি কৰা তুমি নাই এইটো নম্বৰতে বা তুমি গলে মই ঠিকা লাগিছিল মোৰ পৰি কিনি অৱস্থা বেয়া অ অ ঠিক আছে ভাল আইডিয়া দেই হেলো কত আছা বে মই ঘৰত মই তোমালোকৰ এই পূবেন পথৰ এইখিনিত এক্সিডেণ্ট হ'ল অলপমান ওলাই আহিবা নেকি বে হেলো অলপমান ওলাই আহিবা নেকি এই ভূপেন পথৰ ওচৰতে বেণ্ডেজ এটা লৈ আহিবা বেণ্ডেজ এটা হ'ব হ'ব তুমি লৈ আহা জল্দি আহাবি এতিয়া সি সি আহি কিনে ফোন কৰক মোক বেয়া দিব সেইটো জমিব আপোনালোকৰ কাৰোবাৰ হাগা লাগিছে কিন্তু পৰি গৈছে এতিয়া কৈছো আপোনালোকৰ তিনিজন হা কাৰোবাৰ হাগা লাগিছে দেই মাক বাপেক কৈ দিয়ে ঠিক আছে কৈ লওক এই আইৰণ ৰবা বে আমি এটা ইণ্টাৰভিউত আছো প্ৰেংক কল চলি আছে হেল্ল' আবে নহয় জে এছ এছ আনস্ক্ৰিপ্টেড বুলি এটা চেনেলৰ ইণ্টাৰভিউত আছো এই চলি আছে এতিয়া দিয়া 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 হ'ব